মই কালি যিখিনি কথা কৈছিলোঁ সেইখিনি কথা ৰাজনীতিৰ ক্ষেত্ৰখনৰ পৰা মই এতিয়া বাহিৰত থাকি ক'ব বিচাৰিছোঁ। ৰাতি সপোনত মোৰ ককাদেউতা আহিছিল আৰু মোৰ ককাই কৈছে যে তই দুবছৰ সভাপতি হিচাপে থাকিলি আৰু দুবছৰত তই কালি দুটা অপ্ৰয়োজনীয় শব্দ অলাগতিয়ালভাৱে সংযোজিত কৰিছ আৰু এই দুটা শব্দ তাত খাপ নাখায়। দুটা শব্দ আৰু দুবছৰত তই দুটা শব্দ কিয় ভুল কৰিলি সেইটো তই ৰাতিপুৱা নামঘৰত গৈ তোক মই যিটো প্ৰাৰ্থনা শিকাইছিলোঁ সেই প্ৰাৰ্থনাটো গাই পেলাই আজি চাকি বন্তি জ্বলাবি। আৰু মই ৰাতিপুৱা আমাৰ ঘৰত ককাই উপহাৰ হিচাপে দিয়া থাপনা আছে সেই থাপনাত মই চাকি বন্তি জ্বলাই যিটো প্ৰাৰ্থনা গাইছিলোঁ সেই প্ৰাৰ্থনাটো মই আপোনালোকৰ আগতো অকণমান গাই দিব বিচাৰিছোঁ। কাৰণ উদ্দেশ্যটো বিজেপি কেন্দ্ৰিক নহয়, এই প্ৰাৰ্থনাটো যে মই গাইছোঁ যাতে কোনো ভকত বৈষ্ণৱ বাপ সমস্তই মাজত ভুল বুজাবুজি নহয়। আৰু কোনোবাই কোনোবাই কৈ আছে যে নামঘৰলৈ যোৱাত ভূপেন বাক নিষিদ্ধ কৰিব লাগে। মই সেইসকলক অনুৰোধ কৰিম যে যিসকলে ভাবে যে মই নামঘৰত দিবলে বেয়া হ'ব তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আবেদন দিলেই হ'ল যে নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মোক এনকাউণ্টাৰ কৰাই দিয়ক। কাৰণ মুখ্যমন্ত্ৰীটো গ্ৰেপ্তাৰৰ কথা কৈছে, গ্ৰেপ্তাৰটোতো মই সহযোগিতা কৰিম বুলিয়ে কৈছোঁ। গতিকে নামঘৰলৈ যোৱাটো মোক বন্ধ কৰিব নালাগে, নামঘৰলৈ যোৱা বন্ধ কৰাতকৈ মই বেছি ভাল পাম যদি তেওঁলোকে মুখ্যমন্ত্ৰীক এটা আৰ্জি দিয়ে যে ভূপেন বৰাক এনকাউণ্টাৰ কৰাই দিব লাগে, তেওঁলোকেও শান্তি পাব আৰু ময়ো শান্তি পাম। কাৰণ মোৰ জীৱনৰ শেষ সময়ছোৱা মই ৰাজনীতিয়ে মোৰ জীৱনৰ শেষ কষ্ট বুলি মই ভবা নাই। মই আমাৰ জন্মগাঁৱত এটা নামঘৰ বনাই আছোঁ, আপোনালোকে লখিমপুৰৰ সাংবাদিকসকলক সুধিলে গম পাব সেই নামঘৰটো আজি 10 বছৰৰ পৰা মোৰ ককাদেউতাৰ দেউতাহঁতে বনাইছিলে। তাক মই 10 বছৰ ধৰি বহু লক্ষ টকা খৰচ কৰি মেৰামতি কৰি আছোঁ, আটক ধুনীয়াকৈ মাৰ্বল টাইলছ নতুন টিনপাত লগাই। আৰু তাত মই এটা চৰ্তত কৰি আছোঁ, গাঁৱৰ ৰাইজৰ সৈতে মোৰ এটাই চৰ্ত যে যেতিয়া মোৰ ৰাজনীতি শেষ হ'ব তেতিয়া গাঁৱৰ পাঠেকৰ দায়িত্বটো মোক দিব লাগিব। আনকি মোৰ কংগ্ৰেছৰ মানুহবিলাকেও মোক কৈ থাকে যে আপোনাক সভাপতি হোৱাতকৈ সত্ৰত থকা হ'লে ভাল আছিলে। সেইকাৰণে মই যিসকলে মোক নামঘৰলৈ যাব নালাগে বুলি পেলাই দাবী আনিছে সকলোকে মই ক'ম যে আপোনালোকে মোক এনকাউণ্টাৰ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীক কৈ দিয়ক আৰু এই বিষয়টোত যদি মোক এনকাউণ্টাৰ কৰে আমাৰ পৰিয়ালৰ পৰা কোনো বিচাৰ কেছ মোকৰ্দমা আমি নিদিয়ে এইটো আমি ঘৰত পাতি লৈছোঁ। সেইকাৰণে মই এই বিজেপিলৈ মই ভয় কৰি মুখ্যমন্ত্ৰীলৈ ভয় কৰি নহয়, কিন্তু বাপ সমস্ত ভকত সমস্তই যাতে ভুল নুবুজে আৰু মোৰ যিটো আধ্যাত্মিক আত্মিক চেতনা সেই চেতনাত কালি মোৰ ককাদেউতাই আক্ষেপ কৰিছে যে দুবছৰীয়া তোৰ সভাপতি কাৰ্যকালত দুটা তই অপ্ৰয়োজনীয় শব্দ অসংযতভাৱে ব্যৱহাৰ কৰিছ, এইটো তই নামঘৰত চাকি বন্তি জ্বলাই এই প্ৰাৰ্থনাটো গাবি। সেইকাৰণে মই বাপ সমস্তক উদ্দেশ্যি, ভকতবৃন্দক উদ্দেশ্যি, কৃষ্ণ সেৱকসকলক উদ্দেশ্যি, আমাৰ নামঘৰত মহাপুৰুষ মাধৱদেৱে বিৰচিত নামঘোষা, সেই নামঘোষাত আমাক এইটো নীতিশিক্ষা আছে যে আমাৰ প্ৰয়োজনীয় যিটো সামাজিক ব্যৱস্থা আছিলে প্ৰচলিত সামাজিক ব্যৱস্থা তাত আমি যেতিয়া কিবা এটা ভুল হয় তেতিয়া আমি তামোল পাণ এটাই এটকা চাৰি আনা দি পেলাই সেৱা লৈ আমি নামঘৰত ভকত বৈষ্ণৱৰ শৰণাপন্ন হওঁ। মোৰ কালি দুখ লাগিছে মুখ্যমন্ত্ৰীয়ে কি কৈছে সেইটো লৈ মই অকণো ভূক্ষেপ নাই, কিন্তু যেতিয়া এজন সত্ৰাধিকাৰে মোক ভুল ধৰে, যেতিয়া এজন ভকত বৈষ্ণৱে ভুল ধৰে তেতিয়া মই এইটো মোৰ কাৰণে অসহনীয় বেদনা হৈ যায়। আৰু মোৰ ককা ৰাতি আহি পেলাই কৈছে, সাধাৰণতে মই সপোন খুব কম দেখোঁ আৰু ককাই মই স্মৰণত থাকে সপোনত নাহে, আৰু সেইকাৰণে মই এই প্ৰাৰ্থনাটো গাইছোঁ। এই প্ৰাৰ্থনাৰ আগতে ককাৰ লগত যিমান মুখস্থ আছিলে এতিয়া এটা দুটা শব্দ খেলিমেলি হ'ব পাৰে। মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ,
কমিও কহরি লয়ো দাস খরি পখিলো হেরা শরণ হে কৃষ্ণ স্বামী তোজো পাওয়েও আমি কেবলে শরণ চাও করায় অনুগ্রহ মায়ার নিগ্রহ তেবে হে প্রভু এরা হে যদুপতি মই মোৰ সুমতি নাজানো সেৱা তোমাৰ কেৱলে তোমাৰ শৰণে পংকজ শৰণে কৰিলো সাৰ পুৰুষই উত্তম পৰম পুৰুষ পৰম আনন্দ স্বামী তজু পাদ পদ্ম মকৰণ দয়াসে শৰণে পুখিলো আমি প্ৰভু ভগয়ন্ত অনন্ত ঈশ্বৰ প্ৰপন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা জানি আলোলো শৰণ মই এইকাৰণে গাইছোঁ যে ভকত বৈষ্ণৱ গুৰু সমষ্টই সত্ৰাধিকাৰসকলে দুখ পাব পাৰে অন্তত কাৰণ ৰাজনীতিক ক্ষেত্ৰখনত মোৰ নিজৰ টিভি চেনেল নাই মোৰ নিজৰ বাতৰি কাকত নাই মই মিডিয়া মেনিপুলেট কৰিব নোৱাৰোঁ মই নিউজ ডাইভাৰ্ট কৰিব নোৱাৰোঁ মই এজন সৰ্বান্তৰিকতাৰে উচ্চগিত মনোভাৱেৰে মই ৰাজনীতিক ক্ষেত্ৰখনত আছোঁ আৰু মই ৰাজনৈতিকভাৱে জয় পৰাজয় চব দেখিছোঁ মই দুবাৰ জিকিছোঁ তিনিবাৰ হাৰিছোঁ এই নিৰ্বাচনী জয় পৰাজয়লৈ মোৰ কোনো আক্ষেপ আৰু ভূক্ষেপ নাই মই মোৰ কিবা শব্দৰ কাৰণে মোৰ দলৰ ক্ষতি হোৱাটো নিবিচাৰোঁ আৰু মোৰ কিবা শব্দৰ কাৰণে ভকত বৈষ্ণৱ গুৰু সমষ্ট অন্তৰ দুখ পোৱাটো নিবিচাৰোঁ আৰু মোৰ দুবছৰীয়া কাৰ্যকালত মোৰ বহু বিতৰ্ক হৈছে মোৰ মুখ্যমন্ত্ৰীয়ে ঘৰ ভাঙিব বিচাৰিছে এতিয়া মোক গ্ৰেপ্তাৰ কৰিব বিচাৰিছে কিন্তু এইটো কথাত মই নিজেও আত্মশুদ্ধিৰ কাৰণে মোৰ নিজৰ ভিতৰৰ চেতনাই মোক যিটো জাগ্ৰত কৰিছে ৰাতি ককা আহি পেলাই সেইকাৰণে মই এই কথাখিনি কৈছোঁ আৰু এই বিষয়টো মই বিজেপিয়ে আৰ এছ এছে লৈ থাকক বাকী ৰাইজক এই বিষয়টো মোৰ অন্তৰৰ যিখিনি কথা সেইখিনি অনুধাৱন কৰি বাকী অৰাজনৈতিক ৰাইজসকলক এই বিষয়টো এৰাই চলিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ।